বতৰটোত উদ্ধাৰ এটা পাটনাট। পাটনাটটো নবম শতিকাৰ বুলি ধাৰণা। এইটো পাটনাট মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বতৰটোৱা থানৰ পৰা নাতি দূৰত আছে শ্ৰী শ্ৰী নৰুৱাকুজি সত্ৰ। শ্ৰী শ্ৰী নৰুৱাকুজি সত্ৰ মৰিগাঁও জিলাৰ অন্তৰ্ভুক্ত। সত্ৰৰ কাষৰে এঘৰ মানুহৰ বাৰীৰ পুখুৰী খান্দোতে উদ্ধাৰ হয় পাটনাটটো। ঘৰখনৰ গৰাকীৰ নাম মহেশ্বৰ বৰুৱা। অঞ্চলটোত অষ্টম নৱম শতিকাৰ বহু ঐতিহাসিক সমল আছে, সেইবাবে এই পাটনাটটো নৱম শতিকাৰ হ'ব পাৰে বুলি স্থানীয় লোকে ধাৰণা কৰিছে। এই মাহতে এই ঠাইত মাটি খান্দোতে উদ্ধাৰ হৈছিল নৱম শতিকাৰ কেইবাটাও ৰূপ আৰু ব্ৰঞ্জৰ মুদ্ৰা। পুৰাতত্ত্ব বিভাগে অঞ্চলটোত খনন কাৰ্য চলালে হয়তো আৰু বহু সমল উদ্ধাৰ হ'ব, লগতে গৱেষণাৰো স্থল আছে। মৰিগাঁও জিলাৰ ঐতিহাসিক শ্ৰী শ্ৰী নৰুৱাকুজি সত্ৰ, এই কুজি সত্ৰত যোৱা 1 মে' তাৰিখে সত্ৰৰ গাতে লাগি থকা এখন ঠাইত এঘৰ গৃহস্থীয়ে পুখুৰী খন্দাইছিলে আৰু সেই পুখুৰী খান্দি থকা অৱস্থাত 900 শতিকাৰ মলেচা ৰাজবংশৰ কেইটামান মুদ্ৰা, অৰ্থমুদ্ৰা উদ্ধাৰ হৈছিলে। আৰু অতি আচৰিত কথা যে যি ঠাইত সেই মুদ্ৰাসমূহ উদ্ধাৰ হৈছিল তাৰ পৰা নাতি দূৰত আন এঘৰ গৃহস্থী মহেশ্বৰ বৰুৱা, তেখেতে তেখেতৰ বাৰীত এটা পুখুৰী খন্দাই থকা অৱস্থাত 5 ফুটমান তলত এটা অতি সুন্দৰ মাটিৰ পাটকুৱা উদ্ধাৰ হৈছে। গতিকে সেইফালৰ পৰা সকলোৰে মনত এটা ধাৰণা হৈছে যে সেই 900 শতিকাৰ যি সভ্যতা, সেই সভ্যতাৰ ই এক অংশবিশেষ হ'ব পাৰে। আমি আশা ৰাখিছোঁ এই বিষয়ত চৰকাৰে, বিভাগীয় পুৰাতত্ত্ব বিভাগে যদি অধিক গৱেষণাৰ কাম আৰম্ভ কৰে তেতিয়াহ'লে আৰু অধিক হয়তো সমল, প্ৰাচীন সমল উদ্ধাৰ হোৱাৰ সম্ভাৱনা আছে। শ্ৰী শ্ৰী নৰুৱাকুজি সত্ৰৰ সমীপৰ ৰাইজে বিচাৰিছে অঞ্চলটোত পুৰাতত্ত্ব বিভাগে চলাও খনন কাৰ্য। পুৰাতত্ত্ব বিভাগে বিষয়টো গুৰুত্ব সহকাৰে গ্ৰহণ কৰিবনে? ভিডিঅ' জাৰ্নেলিষ্ট ইমামুলৰ সৈতে বটদ্ৰৱাৰ পৰা মুস্তাফা ছালিম আহমেদ, অসম লাইভ 24।